মই বিরোধী পক্ষক আজিলৈকে সন্মত কৰিব পৰা নাই যে বিহুটোক আপোনালোকে কিয় বারে বারে টানি আনে আৰু বহুত উদাহৰণ আছে মোৰ চাৰ্টাৰখনৰে উদাহৰণ টানি আনিছে গুড তাত কোনো অসুবিধা নাই কেতিয়াবা হেলিকপ্টাৰত যোৱা হয় সেইটোতো মই অস্বীকাৰ নকৰোঁ সদায় যোৱা হয় যদি মই ডিব্ৰুগড়ত এদিন যাব লাগে তিনিচুকীয়াত আহিব লাগে গধূলি লক্ষীমপুৰত আহিব লাগে ভগৱানে দুখন হাত দুখন ভৰি দিছে কাৰোবাৰতো সহায় ল'বই লাগিব বা যি নহওক এতিয়া কথাটো হ'ল মই বিৰোধী পক্ষক বিনম্ৰতাৰে সৈতে উদাহৰণ অনুৰোধ জনাম যে আপোনালোকে বিহুৰ গিনিজ ৱৰ্ল্ড বুকটো লৈ পেলাই আপোনালোকে গৌৰৱ কৰিব শিকক ইয়াক প্ৰত্যেক উদাহৰণত টানি আনি আনি নিজক কিয় সৰু কৰে আজি অমৃত বৃক্ষ আন্দোলন হৈছে মানুহে এক কোটি গছপুলি ৰুব পৰিৱেশ কমিব ইয়াত আমাৰ গ্ল'বেল ৱাৰ্মিঙৰ বিৰুদ্ধে অসমে ফাইট কৰিব এটা ডিবেটত সেই দুটা উদাহৰণ নানি আমাৰ চাৰ্ট পেণ্ট ঘৰত আমি কি খাওঁ তাৰো উদাহৰণ হ'ব পাৰিছিল এই বিধানসভাখন কিয় ধুনীয়াকৈ বনালে সেইটো উদাহৰণ দিব পাৰিলোহেঁতেন আমাৰ এম এল এ হোষ্টেলকেইটা কিয় ভালকৈ বনাইছো সেইটোৰ উদাহৰণ দিব পাৰিলোহেঁতেন আমি মন্ত্ৰীৰ কোৱাৰ্টাৰখিনি কেনে কিয় ভাল কৰি বনাইছো তাৰো উদাহৰণ দিব পাৰিলোহেঁতেন বিহুতে আপোনালোকৰ মনত কিয় ইমান দুখ দিছে মই ভৰত নৰ ডাঙৰীয়াক অত্যন্ত বিনম্ৰতাৰে সৈতে অনুৰোধ কৰিম বিহুটোক লৈ দুখ কৰাটো এৰি দিয়ক বিহু দিল্লীতো হ'ব আৰু 25,000 বিহু কৰিব গতিকে তাক লৈ আপত্তি নাই বিহু গছ খেল মহাসংগ্ৰাম এইবিলাক প্ৰয়োজনীয় কাম আমি প্ৰয়োজনীয় কাম সময়ৰ লগত কৰি কৰি গৈ থাকিব লাগিব এতিয়া মুখ্যমন্ত্রী মহোদয় মই বিহু ইমান ভাল পাই যেতিয়া G20ত আমাৰ ভালকে 10 গৰাকী ছোৱালী কটি হলে ভাল আছিল এৰি বৰ ভাল আছিল একদম বিহু বিশ্ব ৰেকৰ্ড কৰি যিটো বিহু দেখুৱালে বৰ ভয়ানক হৈছে অখিল গগৈ ডাঙৰীয়া এইটো কোনো কমিউনিষ্ট পাৰ্টিৰ কোনো এক্সিকিউটিভ হৈ থকা নাই এনেকে এনেকে কাৰেণ্টত শ্বৰ্ট কৰে চকীখনত থাপ কৰি উঠিব নামিব আপোনাৰ যদি কিবা চকীখনত যদি কিবা কাৰেণ্টৰে লাগি আছে অধ্যক্ষ মহোদয় আপুনি এনেকে উঠা বহা কৰোঁতে এক্সাৰচাইজ হৈ যাব দেখোন আপোনাৰ ইমান উঠে বহে উঠে বহে বাকী কেতিয়াবা নিজৰো অলপ চাব লাগে নহয় যে 125 জন বহি আছে খালি ময়ে পিং পঙৰ দৰে নাচি আছো মইনো বেলেগতকৈ চুপেৰিয়ৰ কিয় দেখুৱাব লাগে ইমানজন চাওকচোন আপোনাতকৈ জ্যেষ্ঠজন কিমান ফণীভূষণ চৌধুৰী কোনোবা 25 বছৰ 20 বছৰ ভৰত নৰ ধুনীয়াকৈ বহি আছে কোৱা দায়িত্ব কৰিলে যিমান গভৰ্ণমেণ্টক ক্ৰিটিচাইজ কৰিব লাগিছিলো কৰিলে মোকতো কোনো ৰেহাই দিয়া নাই তাৰ আপুনি অহাবাৰ 10 জন জিকাই আনক 30 মিনিট লওক কোনো আপত্তি কৰা নাই দুৰ্ভাগ্যবশতঃ মানুহে আপোনাক এটা ছিট দিছে অহাবাৰ সেইটো দিয়া নাই ডাউট আছে সেইটোতো মই তাৰ কাৰণে গেৰেণ্টি ল'ব নোৱাৰো আমাৰ তাত জইন কৰক তেতিয়া সময় বেছি পাব কিন্তু আপুনি পিং পঙৰ দৰে থাকিলে বাকী এইটো উত্তৰ দিব নোৱাৰে গতিকে এইটো বাদ দিয়ক সৰু ল'ৰা পটনাত থাকোঁতে আমি সৰু আছিলোঁ না উই হেভ গ্ৰন মেচিয়ৰ আপোনাৰ ল'ৰা এতিয়া নামি পৰিলে গতিকে অলপতো দেউতাক আমি উই বিকাম মেচিয়ৰ গতিকে অলপতো আমি মেচিয়ৰিটি দেখুৱাব লাগিব ঠিক আছে গতিকে এইবিলাক আমি নকৰোঁ লাগিলে মই কম অধ্যক্ষ মহোদয়ক যে মোৰ কোটাৰ পৰা 3 মিনিট আপোনাক দি দিয়ক পিছতে পিং পংটো কৰি নাথাকিব